নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। পুনৰ ভাৰত কানাডাৰ দ্বিপাক্ষিক সম্পৰ্কৰ অৱনতি। দুই দেশৰ মাজত চলিছে কূটনৈতিক যুঁজ। পৰস্পৰৰ কূটনীতিবিদক বহিষ্কাৰ কৰিছে ভাৰত কানাডাই। কানাডা চৰকাৰৰ শেহতীয়া ভূমিকাত ক্ষুণ্ণ হৈ ভাৰতে বহিষ্কাৰ কৰিছে ছজন কানাডাৰ কূটনীতিবিদক। অসমতে অসমীয়া ভাষাত সংগীত পৰিৱেশনত বাধা। নাহৰকটীয়াৰ উমাতাৰা কাণ্ডৰ বিৰুদ্ধে এজাহাৰ। কিংখাং আৰক্ষী থানাত এজাহাৰ দাখিল কৰে বীৰ লাচিত সেনাই। নাহৰকটীয়াৰ উমাতাৰা চাহ বাগিচাত দুৰ্গোৎসৱৰ সাংস্কৃতিক অনুষ্ঠানত কণ্ঠশিল্পী বলিন ৰহণক অসমীয়া ভাষাত গীত গোৱাত বাধা প্ৰদান কৰিছিল একাংশ উদ্যন্ত যুৱকে। দোষীক শীঘ্ৰেই চিনাক্ত কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী জনায় বীৰ লাচিত সেনাৰ ডিব্ৰুগড় জিলা সমিতিয়ে। গোৱালপাৰা ৰাজাপাৰাত বন্যহস্তীৰ আক্ৰমণত নিহত এজন যুৱক। মৃত যুৱকজন নেপালী খুঁটিৰ নাছিৰুদ্দিন আলী। প্ৰথম অৱস্থাত সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যুৱকজনক। চিকিৎসালয়তে মৃত্যু খাবতে যুৱকজনে। বিগত কেইদিনমানৰ পৰা গোৱালপাৰাৰ ৰাজাপাৰাত উপদ্ৰৱ চলাই আছে দুটাকৈ বন্যহস্তীয়ে। দুদিন পূৰ্বে হাতী দুটাৰ আক্ৰমণত এগৰাকী মহিলাই মৃত্যু খাবতি লোৱাৰ লগতে আহত হৈছিল এটি শিশু। শিঙিজানি পথাৰত বৰ্তমান অৱস্থান কৰি আছে বন্যহস্তী দুটাই। ডুমডুমাৰ ৰঙাজানত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত এজন লোক। খোজকাঢ়ি গৈ থকা অৱস্থাত বলেৰো পিকআপ বাহনে মহতিয়ালে পথচাৰী। নিহত লোকজন ৰঞ্জিত মালা। চি আৰ পি এফ জোৱানৰ মৃত্যুক লৈ বজালীত শোকাকুল পৰিৱেশ। পঞ্চভূতত বিলীন হ'ল বৰেণ ৰবেন কলিতাৰ নশ্বৰ দেহ। সামৰিক মৰ্যাদাৰে সম্পন্ন হয় জোৱানজনৰ শেষকৃত্য। শনিবাৰে শিলচৰত কৰ্তব্যৰত অৱস্থাতে অসুস্থ হৈ মৃত্যু খাবতিছিল জোৱানজনে। সোমবাৰে চি আৰ পি এফ জোৱানজনৰ নশ্বৰ দেহ জন্মগাঁও পালাহালৈ অনাৰ পাছতে সৃষ্টি হয় অবৰ্ণনীয় পৰিৱেশৰ। ইডিৰ অভিযান সন্দৰ্ভত ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া। ইডি চি বি আইয়ে অভিযুক্ত লোকৰ ঘৰতহে অভিযান চলায়। অভিযোগ নথকা লোকৰ ঘৰলৈ ইডি চি বি আই কেতিয়াও যোৱা নাই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইফালে ঝাৰখণ্ডৰ বিধানসভা নিৰ্বাচন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ঝাৰখণ্ড বিজেপিৰ সহকাৰী প্ৰভাৰী অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। ঝাৰখণ্ড নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত মঙলবাৰে দিল্লীত অনুষ্ঠিত হ'ব বিজেপিৰ বৈঠক। অৰ্থনীতিৰ নবেল বঁটা ঘোষণা। তিনিজন অৰ্থনীতিবিদলৈ নবেল বঁটা প্ৰদান কৰা হৈছে। ডেৰন এছিম গ্লু, ছিমন জনছন আৰু জেমছ এ ৰবিনছনলৈ 2024ৰ অৰ্থনীতিৰ নবেল বঁটা আগবঢ়োৱা হৈছে। টিয়কৰ চি কে বি কলেজৰ সমীপত উৱলি যোৱা মৃতদেহ উদ্ধাৰ। ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ দ খাৱৈত উদ্ধাৰ কৰা হৈছে অচিনাক্ত মৃতদেহ। মৃতদেহটো খাৱৈত প্ৰত্যক্ষ কৰে এগৰাকী পথচাৰীয়ে। ঘটনাস্থলীত টিয়ক আৰক্ষী উপস্থিত হৈ মৃতদেহটো খাৱৈৰ পৰা তুলিবলৈ যো জা চলায়। ইফালে কোনো দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। ৰাজ্যৰ 451জন অংশকালীন শিক্ষকক বৰ্খাস্তৰ নিৰ্দেশ। চাকৰি হেৰুৱাব ইঞ্জিনিয়াৰিং আৰু পলিটেকনিক কলেজৰ 451জন অংশকালীন শিক্ষকে। কাৰিকৰী শিক্ষা বিভাগৰ সঞ্চালকে জাৰি কৰিলে নিৰ্দেশনা। বিষয়টোত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী। ভুক্তভোগী শিক্ষকসকলৰ নিযুক্তি পৰীক্ষাৰ জৰিয়তে লাভ কৰিছিল চাকৰি। কেবিনেট সিদ্ধান্তৰ পাছতো নিৰ্দেশনা জাৰিক লৈ ক্ষোভ শিক্ষকসকলৰ। ৰাজ্যত পুনৰ 2000 কোটি ট্ৰেডিং কেলেংকাৰী। ট্ৰেড বল আৰু গ' মিলিয়ন এপছৰ জৰিয়তে লুণ্ঠনৰাজ। প্ৰবঞ্চকৰ বিৰুদ্ধে মহানগৰ আৰক্ষীৰ অভিযান। আৰক্ষীৰ জালত দুই প্ৰবঞ্চক জয় মুদক আৰু ঋষিৰাজ গগৈ। দুই প্ৰবঞ্চকৰ সহযোগীক বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান। ট্ৰেডিঙৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পাছতে পলায়ন কৰি আছিল। কেইবাদিনো কাৰ্যালয় বন্ধ কৰি পলাতক অৱস্থাত আছিল এই প্ৰবঞ্চককেইটা। সোমবাৰে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ উপজা দিন উদযাপন কৰা হয়। সাহিত্য ৰথীজনাৰ জন্মস্থান ৰহাৰ সমীপৰ আহতগুৰি বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰা হয় ৰসৰাজৰ 160 সংখ্যক উপজা দিন। বিশ্বৰ মহাকাশ বিজ্ঞানত সংঘটিত হৈছে এটা নতুন ঘটনা। এলন মাস্কৰ মালিকনাধীন স্পেচ এক্সৰ এটা ৰকেটে সৃষ্টি কৰিছে নতুন অভিলেখ। স্পেচ এক্সৰ এটা ৰকেট বুষ্টাৰ ভাসমান সাগৰীয় প্লেটফৰ্মত অৱতৰণ কৰাৰ সলনি পুনৰ উভতি আহিল লঞ্চিং পেডলৈ। দেওবাৰে স্পেচ এক্সে এটা ষ্টাৰশ্বিপ ৰকেট উৎক্ষেপণ কৰিছিল মহাকাশলৈ। ৰকেটটো উৎক্ষেপণৰ মাত্ৰ কেইছেকেণ্ডমানৰ পাছতে ষ্টাৰশ্বিপ ৰকেটৰ সৈতে সংলগ্ন বুষ্টাৰ ৰকেটটো পূৰ্বে নিৰ্দিষ্ট কৰি থোৱা ভাসমান সাগৰীয় প্লেটফৰ্মৰ পৰিৱৰ্তে পুনৰ লঞ্চিং পেডলৈ উভতি আহি অৱস্থান লয়।
ইন্ডিগো আর এয়ার ইন্ডিয়ার বিমানত বোমাতঙ্ক। এয়ার ইন্ডিয়া নিউ ইয়র্ক অভিমুখী বিমানত বোমা থকার ভাবুকি। মুম্বাইর যাওয়া বিমানত বোমা থকার ভাবুকি। জেড্ডা আর মাস্কট অভিমুখী বিমানত বোমাতঙ্ক। ইন্ডিগোর দুখন বিমানত বোমা থকার খবর বিয়পি পড়ে। মুম্বাইর পৰা উড়ানৰ কিছু সময়ৰ পাছতে লাভ কৰে ভাবুকি। বোমা থকা বুলি ভাবুকি লাভ কৰাৰ পাছতে এয়ার ইন্ডিয়াৰ এখন বিমান দিল্লীলৈ উভতাই অনা হয় আৰু তাৰ কিছু সময়ৰ পাছতে পুনৰ ইন্ডিগোৰ দুখন বিমানত বোমা থকা বুলি ভাবুকি লাভ কৰে বিমান পৰিবহণ সংস্থাটোৱে। বিমান দুখন আকাশমার্গত থাকোতে বোমা থকা বলে ইমেইল লাভ করেছিল। পাছত লগে লগে বিমান দুখন ঘুরাই অনা হয় নিরাপদ স্থানলৈ আৰু তন্ন তন্নকৈ পরীক্ষা করা হয়। মুম্বাই আৰু হাওড়া মেইল রেলতো বোমা থকার ভাবুকি লাভ করে আরক্ষী। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতালত ভয়ঙ্কর ঘটনা। জি এম সি এইচত তেজ দিবলৈ ধরা পড়ল এজন এইচ আই ভি পজিটিভ লোক। এমাহ পূর্বেও একজন লোকে জি এম সি এইচত দিছিল তেজ। জি এম সি এইচর সুরক্ষাকর্মীক দেখি পলায়ন করতে করায়ত্ত করা হয় এই দুই দালালক। জি এম সি এইচর সুরক্ষাকর্মীয়ে তেজর দালালক ধরা এজনের দেহত ধরা পড়েছে এইচ আই ভি পজিটিভ। আটকাধীন এই দুই দালালর ভাষ্য অনুসরি ইউনিস আলী নামের এটা দালালে তেজ দিয়ার বাবে আনিছিল দুয়োকে। ইউনিশালীর সঙ্গে হওয়া কথোপকথনত ইউনিশালীয়ে জোনালী 3000 টাকা দিবলৈ মাতিছিল। ইতিমধ্যে ইউনিশালী নামের দালালটোর সন্ধানত আরক্ষী আর জি এম সি এইচর সুরক্ষাকর্মীয়ে চলাইছে অভিযান। জি এম সি এইচর 2000 টাকাত বিক্রি করা হয় তেজ। ধুবুরী মানকাচৰৰ বহু যুবকে জি এম সি এইচত তেজ বিক্রি করে। গ্রেপ্তার হওয়া এটা দালালর নাম হয়েছে লাল বাহাদুর শেখ। লাল বাহাদুর শেখে কোয়া অনুসরি ইউনিশালীয়ে তেজ দিবলৈ অহা লোকক ব্লাড ব্যাংকর সঙ্গে যোগাযোগ করাই দিয়ে। ঘটনা সন্দর্ভত ভঙাগড় আরক্ষী থানাত এজাহার দাখিল করে জি এম সি এইচ কর্তৃপক্ষ। মরিগাঁওত পলাতক কয়েদীর মৃতদেহ উদ্ধার। আব্দুল রশিদ নামের কয়েদীটোর মৃতদেহ উদ্ধার। লাহোরীঘাটর দেওয়াগুড়ির এখন বিলত উদ্ধার মৃতদেহ। আরক্ষীর অভিযানের উমান পাই বিলত জাপ দিছিল। আরক্ষীয়ে বিলের উদ্ধার করে আব্দুল রশিদর মৃতদেহ। তিনিদিন পূর্বে মরিগাঁওর জেলের পলায়ন করেছিল আব্দুল রশিদে। এতিয়া পলাতক হয়েছে আন চারি কয়েদী। 28 মে গ্রেপ্তার হয়েছিল আব্দুল রশিদ। বক্সর গোচরত গ্রেপ্তার করা হয়েছিল আব্দুল রশিদক। দশমীর আনন্দ উল্লাসের মাজতে দবকার মদারতলি গ্রামত ধর্ষণ কাণ্ড। পারিতোষ ঘোষ নামের 51 বছরীয় এজন লোকর কামনার বলি হয় এটি 9 বছরীয় নাবালিকা। ইতিমধ্যে স্থানীয় রাজ্যের লম্পট পারিতোষ ঘোষক করায়ত্ত করে উত্তর মধ্যম সোধাই গতাই দিয়ে দবকা আরক্ষীক। পূজার বাবে নাবালিকাগীক মাকে বজার দোকান করবলে মাকে বজার গৈছিল। ওচর চুবুরিয়া হিসাবে পারিতোষর শিশুটিক মাকে ঘরলে পঠিয়াই দিছিল। ঘরলৈ যাওয়ার পাছতে লম্পট পারিতোষ ঘোষে শিশুটির অসৎ কার্য করার অভিযোগ শিশুটির মাতৃ। বাক্সাত জঘন্য ঘটনা। কুমুদ দাস নামের এটা লম্পটর কামনার বলি হল এটি 7 বছরীয় কণমানি শিশু। ঘরত কোনো নথকার সুযোগ লৈ কণমানিটিক ঘরের পাছফালের পথারলে নি লম্পটে সংঘটিত করে ঘৃণনীয় কাণ্ড। পাছত কণমানি শিশুটির আইতাকে সমগ্র ঘটনা প্রত্যক্ষ করাত পোহরলে আহে এই ঘটনা। শিশুটির পরিয়ালের এজাহারের ভিত্তিত বাক্সা আরক্ষী মুসলপুরের সমীপবর্তী কুয়েরি চকর পর লম্পট কুমুদ দাসক গ্রেপ্তার করে। মৈরাবাড়িত আটক এটা সাইবার অপরাধী। ধৃত সাইবার অপরাধীটোর নাম প্রদীপ রবি দাস। সাইবার অপরাধীটোর পর আরক্ষী জব্দ করেছে ব্যাংক পাসবুক, পান কার্ড, আধার কার্ড আর কেইবাটাও মোবাইল ফোন। দশমী নিশা হোজাইত সংঘটিত হল মারপিটর ঘটনা। হোজাইর নতুন বজারস্থিত ভবানী সুইটসত একাংশ লোকের সঙ্গে দোকানের মালিক আর কর্মচারীর মাজত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। জিলাপির কেজি 400 টাকা হওয়ার বাবে কাজিয়ার সূত্রপাত ঘটে গ্রাহক আর দোকানির মাজত। রঙিয়ার ধুহিবালাত ভুয়া আরক্ষী বিষয়ক লপা থপা। গো ব্যবসায়ীর টাকা সংগ্রহ করবলে অহা মুহূর্তত রাইজর রোষত পরে নিজকে আরক্ষী বিষয়া বলে পরিচয় দিয়া শিক্ষক মন্টু কলিতা। রাইজে ধরি বান্ধি আবদ্ধ করে রখা প্রবঞ্চক মন্টু কলিতাক পাছত কয়া আরক্ষীয়ে আটক করে। যোরাবাটত ড্রাগসর বিরুদ্ধে চলিল এস টি এফর অভিযান। এই অভিযানত এখন ট্রাকের জব্দ করা হয়েছে প্রায় 4 কোটি টাকা মূল্যের হেরোইন। 45টা সাবোনের বাকসত ভরাই আনিছিল হেরোইনখিনি। অভিযানকারী দলটোয় গ্রেপ্তার করেছে রণঞ্জয় মন্ডল নামের এটা সরবরাহকারী। রঙিয়ার রেল স্টেশনত বৃহৎ পরিমাণের ড্রাগস সহ এগারী মহিলা আটক। শিলচরের রঙিয়া অভিমুখী ট্রেইনত রঙিয়া আরক্ষী অভিযান চলায় আটক করে জৈনব খাতুন নামের মহিলাগীক। ধৃত মহিলাগীর 47 গ্রাম ড্রাগস উদ্ধার করা হয়।
চৰাইদেউ জিলাৰ সোণাৰী যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। সোণাৰী পৌৰসভাৰ অন্তৰ্গত পাঁচ নম্বৰ ৱাৰ্ডত পুলক ৰঞ্জন দে নামৰ যুৱকজনৰ মৃতদেহ উদ্ধাৰ। বিজয় দশমীৰ দিনা দুপৰীয়াই ঘৰৰ পৰা ওলাই অহা যুৱকজনৰ মৃতদেহটো সোমবাৰে পুৱা উদ্ধাৰ কৰা হয়। পুলক ৰঞ্জন দেৰ ঘৰৰ পৰা নাতি দূৰত অৱস্থিত বৰফ ফেক্টৰীৰ পাছফালে উদ্ধাৰ মৃতদেহটো। কাণৰ পৰা তেজ ওলাই থকা মৃতদেহটো ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। হত্যা নে আন কোনো কাৰণত যুৱকজনৰ মৃত্যু হ'ল সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত। উত্তৰ গাৰো পাহাৰৰ আদগ্ৰেট খাদ্যৰ বিষক্ৰিয়াৰ ঘটনা। চিনাগ্ৰে ষ্টেডিয়ামত ফুটবল খেল চাবলৈ যোৱা স্থানীয় লোকসকলে চানা খোৱাৰ পাছতে খাদ্যৰ বিষক্ৰিয়াত আক্ৰান্ত হৈ 80জনতকৈ অধিক লোক অসুস্থ হয়। অসুস্থ লোকসকলক স্থানীয় হাস্পতালত ভৰ্তি। দুৰ্গা পূজাৰ সময়ত মহানগৰীত সংঘটিত হ'ল কেইবাটাও পথ দুৰ্ঘটনা। নৱমী আৰু দশমীৰ দিনাখন গুৱাহাটীত সংঘটিত হ'ল 59টা পথ দুৰ্ঘটনা। পূজাৰ সময়ত সংঘটিত হোৱা দুৰ্ঘটনাত এজন বাইক আৰোহীৰ মৃত্যু। গুৱাহাটীকে ধৰি পাৰ্শ্বৱৰ্তী এলেকাসমূহত সৰ্বমুঠ 120টা পথ দুৰ্ঘটনা সংঘটিত হয়। এই দুৰ্ঘটনাত 112গৰাকী লোক আহত হোৱাৰ লগতে 8গৰাকী মহিলাও আহত হৈছে। দুৰ্ঘটনাত পতিত 24গৰাকী আহত লোক চিকিৎসাধীন হৈ আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত। ডিব্ৰুগড়ত দুৰ্গা পূজাৰ সময়ত ৰাজপথত দেখিবলৈ পোৱা হ'ল একাংশ যুৱক যুৱতীৰ প্ৰচণ্ড মাৰপিট। পথত বগৰাই বগৰাই প্ৰহাৰ। ডিব্ৰুগড়ৰ গ্ৰেহেম বজাৰৰ ৰাজপথত পূজা চলি থকাৰ সময়তে সংঘটিত এই ঘটনা। গোলাঘাটৰ মেৰাপানীত বাল্য বিবাহৰ গোচৰত এজনক আটক। মেৰাপানীৰ 4 নম্বৰ লক্ষীপুৰ গাঁৱৰ পৰা আকাশ দাস নামৰ এজনক আটক। বাল্য বিবাহৰ লগত জড়িত আকাশ দাসক গোলাঘাট জেল হাজোতলৈ প্ৰেৰণ। নুমলীগড়ৰ শংকৰ বৰুৱা সেতুত অঘটন। দলঙৰ পৰা ধনশিৰি নদীত জাঁপ দিলে এজন যুৱকে। যুৱকজনক বচাবলৈ পত্নীয়ে নদীত জাঁপ দিয়ে। যুৱকজনৰ পত্নী সন্ধ্যা মুৰাক উদ্ধাৰ কৰা হয় যদিও বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই শিৱা মুৰা। ঘটনাস্থলীত আৰক্ষী এছ ডি আৰ এফ এন ডি আৰ এফে চলাইছে অভিযান। 17 অক্টোবৰত হাৰিয়ানাৰ মুখ্যমন্ত্ৰীৰূপে পুনৰ শপত গ্ৰহণ কৰিব নায়ব সিং সৈনীয়ে। শপত গ্ৰহণৰ পূৰ্বে নায়ব সিং সৈনীৰ অসম ভ্ৰমণ। সোমবাৰে মা কামাখ্যাৰ আশীৰ্বাদ ললে বিজেপিৰ নেতাগৰাকীয়ে। উপ নিৰ্বাচনৰ বাবে বিজেপিৰ ৰাজ্যিক নিৰ্বাচনী সমিতিলৈ প্ৰেৰণ কৰা 3জনীয়া পেনেলত নাম নাই প্ৰাৰ্থিত প্ৰত্যাশী জয়ন্ত বৰাৰ। টিকটৰ আশাত বিজেপিত যোগদান কৰা জয়ন্ত বৰাৰ নাম পেনেলৰ পৰা কটা যোৱাৰ পাছতে দল ত্যাগৰ যোজা চলাইছে নেতাগৰাকীয়ে। কংগ্ৰেছ দলৰ নেতৃত্বৰ বিজেপি নেতা জয়ন্ত বৰাক দলীয় প্ৰাৰ্থিত্ব প্ৰদানৰ ইংগিত দিয়াৰ খবৰ চৰ্চিত হৈছে। জয়ন্ত বৰাই যোগদান কৰিছে কংগ্ৰেছ দলৰ শীৰ্ষ নেতাৰে। যোগাযোগ কৰিছে শীৰ্ষ নেতাৰ সৈতে। ইফালে জয়ন্ত বৰাৰ কংগ্ৰেছ যোগদানত বিৰোধিতা কৰিছে বিহালীৰ 17খনকৈ মণ্ডল কংগ্ৰেছে। হাৰিয়ানাৰ প্ৰভাৰী ফণীন্দ্ৰনাথ শৰ্মাৰ ধাৰাপুৰ খনামুখস্থিত ঘৰত উপস্থিত হয় হাৰিয়ানা মুখ্যমন্ত্ৰী নায়ব সিং সৈনী। হাৰিয়ানাত বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বাবে ফণীন্দ্ৰনাথ শৰ্মাক ধন্যবাদ জনায় মুখ্যমন্ত্ৰীগৰাকী। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰশংসা হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়ব সিং সৈনী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হাৰিয়ানাৰ 5 সমষ্টিত চলাইছিল নিৰ্বাচনী প্ৰচাৰ। ধাৰাপুৰৰ ফণীন্দ্ৰনাথ শৰ্মাৰ ঘৰৰ পৰা পোনে পোনে হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকী বৰঝাৰ বিমানবন্দৰলৈ ৰাওনা হয়। বঙাইগাঁৱত অসম গণ পৰিষদৰ প্ৰতিষ্ঠা দিৱস পালন। সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীয়ে কেক কাটি উদযাপন কৰিলে জাতীয় দলটোৰ প্ৰতিষ্ঠা দিৱস। বীৰঝৰা পাব্লিক লাইব্ৰেৰীত অসম গণ পৰিষদৰ প্ৰতিষ্ঠা দিৱসৰ আয়োজন কৰা হয়। বঙাইগাঁৱত অগপৰ 40 সংখ্যক প্ৰতিষ্ঠা দিৱস। অগপ দলৰ বঙাইগাঁও জিলা সমিতিৰ উদ্যোগত আয়োজিত প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত নাই জিলা সভাপতি বিজয় সিংহ। ভাৰপ্ৰাপ্ত জিলা সভাপতিয়ে উত্তোলন কৰিলে পতাকা। বঙাইগাঁও উপ নিৰ্বাচনত মিত্ৰজোঁটৰ হৈ অগপ দলৰ দীপ্তিময় চৌধুৰীৰ নাম প্ৰায় চূড়ান্ত হৈছে। এনে সময়ত দলীয় প্ৰাৰ্থিত্বক লৈ দলৰ ভিতৰ চলাত আভ্যন্তৰীণ সংঘাতৰ সৃষ্টি হৈছে। এই সংঘাতৰে বহিঃপ্ৰকাশ ঘটিল দলৰ প্ৰতিষ্ঠা দিৱসত। বোকাখাটত অসম গণ পৰিষদৰ 40 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন। সোমবাৰে পুৱা দলৰ পতাকা উত্তোলনেৰে আৰম্ভ হয় প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী। এই অনুষ্ঠানত অগপৰ সভাপতি জগত চন্দ্ৰ কলিতাৰ লগতে সমষ্টিৰ বিষয়ববীয়াসকল উপস্থিত থাকে। ৰাজ্যত পুনৰ বাঢ়িল পেট্ৰলৰ দাম। প্ৰতি লিটাৰ পেট্ৰলত 1.5টকাকৈ বৃদ্ধি। গুৱাহাটীত সোমবাৰে প্ৰতি লিটাৰ পেট্ৰলৰ দাম হ'লগৈ 98.15টকা। শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ উৎসাহৰ মাজতে বাঢ়িল পেট্ৰলৰ দাম। শিৱসাগৰত প্ৰতি লিটাৰ পেট্ৰলৰ দাম 1.23টকালৈ বৃদ্ধি। ইয়াৰ পৰিপ্ৰেক্ষিতত শিৱসাগৰত প্ৰতি লিটাৰ পেট্ৰলৰ দাম হ'লগৈ 99.23টকা।
তিতাবৰৰ বৰহুলাত পেট্ৰলৰ নাটনি বৰহুলাৰ কোনো এখন পেট্ৰল পাম্পত উপলব্ধ নাই পেট্ৰল পেট্ৰলত বৰ্ধিত মূল্য হোৱাৰ বাবে পেট্ৰল উপলব্ধ হোৱা নাই কোলা ব্যৱসায়ীয়ে তাৰি সুযোগ গ্ৰহণ কৰি বাহন চালকৰ পৰা প্ৰতি লিটাৰত বিশ টকা পৰ্যন্ত অতিৰিক্ত ধন সংগ্ৰহ কৰাৰ অভিযোগ বিজয় দশমী নিশা কাজিৰঙাৰ বসাগাঁৱত ভয়ংকৰ দুৰ্ঘটনা পথৰ কাষত থকা গছত তীব্ৰ বেগী টাটা মেজিকে খুন্দিয়াই ঘটনাস্থলীতে মৃত্যু হয় দুজন লোকৰ আহত হয় দিব্যজ্যোতি ভৰালী নামৰ যোৰহাটৰ পুলিগড়ৰ এজন যুৱক গোৱাপুৰৰ গোপালপুৰত পথ দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথৰ দগ গাঁতত পৰি গুৰুতৰভাৱে আহত দুই বাইক আৰোহী লখিমপুৰ জিলাৰ লালুকৰ পৰা নগাঁৱলৈ বুলি বাইকেৰে আহি থকা অৱস্থাত সংঘটিত হয় এই দুৰ্ঘটনা দুদিনৰ দুটাকৈ পৃথক পথ দুৰ্ঘটনা দেওবাৰী নিশা দুদিনৰ পৰা খাৰা চকলাপাৰত এখন তীব্ৰবেগী বাহনে মহতিয়াই লৈ যায় বাইক আৰোহীক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বিজয় সূত্ৰধৰ নামৰ লোকজন চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু হয় লোকজনৰ আনহাতে দুদিনৰ চকলাপাৰাতে সংঘটিত হয় আন এটা দুৰ্ঘটনা এখন তীব্ৰবেগী ছুইফ্ট ডিজায়াৰ বাহনে মহতিয়াই লৈ যায় ই ৰিক্সা এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় ই ৰিক্সাখনত থকা আৰোহী মীনাক্ষী বড়ো আৰু চন্দামিতা বসুমতাৰী নামৰ এটি শিশু বঙাইগাঁৱৰ বৈতামাৰী আদৰ্শ চিকিৎসালয়ৰ চৰকাৰী আৱাসত মৃতদেহ উদ্ধাৰ মৃতদেহটো স্বাস্থ্য বিভাগৰ কৰ্মচাৰী হেমচন্দ্ৰ চৰকাৰৰ দেওবাৰী নিশা হেমচন্দ্ৰ চৰকাৰৰ পৰিয়ালৰ লোকে পূজা চাবলৈ যোৱাৰ সময়তে অকলে আছিল চৰকাৰী আৱাসত ব্ৰহ্মপুৰৰ এক নম্বৰ ঘোগৰ গাঁৱত চুৰি কৰি ধৰা পৰিল পাঁচ যুৱক গাঁওখনৰ নৱনিৰ্মিত চিকিৎসালয়ৰ সামগ্ৰী চুৰি কৰিছিল চোৰকেইটাই গাঁওখনৰ নৱনিৰ্মিত চিকিৎসালয়খনৰ সামগ্ৰী চুৰি কৰিছিল ধৃত চোৰকেইটাই চিকিৎসালয়খনত শ্ৰমিক হিচাপে কৰ্মৰত আছিল চোৰকেইটা ধৃত চোৰকেইটাক ৰাইজে ধৰি উঠালে উত্তম মধ্যম গোলাঘাটৰ বাটা পইণ্টৰ দেৱী বিসৰ্জনৰ পাছতে সংঘটিত হয় প্ৰচণ্ড মাৰপিটৰ ঘটনা ৰাজপথত এজন যুৱকক বেয়াকৈ প্ৰহাৰ কৰিলে একাংশ লোকে এখন অস্থায়ী ফাষ্টফুডৰ দোকানত মহিলাক অভদ্ৰ আচৰণ কৰাৰ অভিযোগত যুৱকজনক প্ৰহাৰ চুতীয়া জনগোষ্ঠীৰ জনগোষ্ঠীকৰণক লৈ শিৱসাগৰত প্ৰতিবাদ শিৱসাগৰ নগৰত দলমুখ চাৰিআলিত সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ শিৱসাগৰত উজনি অসমত মুছলিম কল্যাণ পৰিষদৰ প্ৰতিবাদ মিচিং স্বায়ত্তশাসিত পৰিষদত অনা মিচিং গাঁও অন্তৰ্ভুক্ত কৰা বুলি অভিযোগ তুলি শিৱসাগৰৰ দলমুখ চাৰিআলিত দুই শতাধিক অনা মিচিং ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদ গোলাঘাট নগৰত জনজাতিকৰণৰ দাবীত চুতীয়া ছাত্ৰ সন্থাৰ প্ৰতিবাদ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে চুতীয়া জনগোষ্ঠীকে ধৰি ছয় জনগোষ্ঠীক জনজাতিকৰণৰ নামত কৰি অহা প্ৰতাৰণাৰ বাবে সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ ধেমাজিত অসম জাতীয়তাবাদী যুৱ পৰিষদৰ ধেমাজি জিলা সমিতিৰ তীব্ৰ প্ৰতিবাদ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযান আঁচনি বন্ধ কৰি যোগ্য হিতাধিকাৰীক নিৰ্বাচিত কৰাৰ দাবীত সোমবাৰে জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ ধৰ্মনগৰৰ উপতাখালীৰ গাঁৱত চিকিৎসক আৰু স্বাস্থ্যকৰ্মী নিযুক্তিৰ দাবীত ৰাষ্ট্ৰীয় ঘাইপথত পথ অৱৰোধ দীৰ্ঘদিন ধৰি অঞ্চলটোত চিকিৎসক আৰু স্বাস্থ্যকৰ্মী উভয়ৰে অনুপস্থিতিৰ বাবে গাঁওখনত অত্যাৱশ্যকীয় স্বাস্থ্যসেৱাৰ পৰা বঞ্চিত হৈ আহিছে অঞ্চলবাসী অৰুণাচল পৰিষদ দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে মুকলি কৰিলে গুৰুত্বপূৰ্ণ প্ৰকল্প আৰু হেলিপেড দেশৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে সীমান্ত পথ নিৰ্মাণকাৰী সংস্থাই নিৰ্মাণ কৰা 75টা বৃহৎ আন্তঃগাঁথনি প্ৰকল্প দেশৰ বাবে উৎসৰ্গা কৰে অৰুণাচল প্ৰদেশৰ পথসমূহৰ লগতে হিমালয়ৰ মুঠ 18টা প্ৰকল্পৰ উদ্বোধন কৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে প্ৰতিৰক্ষা মন্ত্ৰী সিঙে একেটা অনুষ্ঠানতে পশ্চিম অৰুণাচল প্ৰদেশৰ পশ্চিম কামেং জিলাৰ টেঙা অঞ্চলত এখন হেলিপেড মুকলি কৰে পশ্চিম কামেং জিলাৰ টেঙা অঞ্চলত দেশৰ সেনাৰ লগতে স্থানীয় লোকৰ বাবে হেলিপেডখনে জৰুৰীকালীন সময়ত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু উত্তৰ গুৱাহাটী সংযোগী পথৰ দুৰৱস্থা জৰাজীৰ্ণ পথছোৱা কলবাৰী 3-4 আলিত পানী জমা হৈ পুখুৰী খতি হৈ পৰিছে পথৰ দুৰৱস্থাৰ বাবে কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে ধুবুৰীৰ টামাৰহাটত গংগাধৰ নৈ সুঁতিয়ে বিপদ মাতিছে ঘৃতিংগাৰ কুটি বজাৰলৈ সমান্তৰালভাৱে বিপদ মাতিছে টামাৰহাট ঘৃতিংগাৰ কুটি সংযোগী পকী পথলৈ খহনীয়া প্ৰতিৰোধৰ বাবে স্থানীয় ৰাইজে গাঁঠিৰ ধন খৰচ কৰি খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা কৰিছে এই সুঁতিটোৱে ইতিমধ্যে হাজাৰ হাজাৰ বিঘা খেতিপথাৰ বালি পেলাই নষ্ট কৰাৰ উপৰিও বজাৰ আৰু পথলৈ ভাবুকি সৃষ্টি কৰাত আতংকত ভুগিছে স্থানীয় ৰাইজ শিৱসাগৰত অবৈধ মদৰ ঘাটি উৎখাত সদৰ থানাৰ সমীপত থকা অবৈধ মদৰ ঘাটি উচ্ছেদ কৰে আৰক্ষীয়ে শক্তি বিভাগৰ মৰণ ফাণ্ড ওদালগুৰি শোণিতপুৰ সীমান্তৱৰ্তী ধূপাগুৰিত বাঁহৰ খুঁটাৰে ধাননি পথৰৰ মাজেৰে পাৰ হৈছে বৈদ্যুতিক তাঁৰ মাজবাট বিদ্যুৎ উপসংমণ্ডলৰ চৰম হেমাহীৰ ফলত এনেদৰে ধাননি পথাৰত পৰি ৰোৱা তাঁৰসমূহ এতিয়া স্থানীয় জনতাৰ বাবে হৈ পৰিছে বিপদ ঘণ্টা
পর্যটকের মুক্তি হল পবিতরা অভয়ারণ্য এশিঙিয়াগড় রম্যভূমির পবিতরা তুষারমাখল পরিবেশ গৃহমন্ত্রী চন্দ্রমোহন পাটোয়ারী মুক্তি করলে পবিতরা অভয়ারণ্য নুমলীগড়ত বন্যহস্তে ট্রাক বনরিয়া হাতিয়ে ভাঙি লণ্ডভণ্ড করলে কেবাটাও পরিয়ালের বাসগৃহ মরিঙির দৈগ্রং মিরিপথার অঞ্চল হাতি যাকে ভাঙি তহিলং করে চারিটাকর পরিয়ালের বাসগৃহ ওদালগুড়ি জেলার এক নম্বর ভোলাতারত বন্যহস্তে ট্রাক দেওবারী নিশা ভোলাতারত এটুয়া মুন্ডা নামর এজন লোকর ঘরত বন্যহস্তে প্রবেশ করে এফালের ঘর ভাঙি তহিলং করে নাহরকটিয়া রুমাতারা চাহ বাগিচাত অনুষ্ঠিত শারদীয়তর অনুষ্ঠানত অপমানিত হল কণ্ঠশিল্পী বলিন লহরহন মঞ্চত অসমীয়া গীত গাই থাকতে উদীয়মান কণ্ঠশিল্পীগৰাকীক গীত পরিবেশন বন্ধ করবলে কয় একাংশ অভব্য আচরণের দর্শকে কলিয়াপরার হাতবর কেন্দ্রীয় নাট্য সমাজ ভবনের বংশধর নাটবর রত্ন বঁটা প্রদান পরম্পরাগত সাংস্কৃতিক অনুষ্ঠানের মঞ্চ বংশধরের উদ্যোগত আয়োজিত দ্বিতীয় বার্ষিক নাটবর নাটকম শীর্ষক অঙ্কিয়া নাট সমারোহত নৃত্যাচার্য যতীন গোস্বামীলৈ এই বঁটা প্রদান করা হয় অসম সাহিত্য সভার 77 সংখ্যক দ্বিবার্ষিক পাঠশালা অধিবেশনক লৈ ব্যাপক প্রস্তুতি নাজিরা উচ্চতর মাধ্যমিক বালিকা বিদ্যালয়ের প্রাক্তন ছাত্রী সমারোহ প্রতিষ্ঠা কালরে বর্তমান পর্যায়লৈ অধ্যয়ন করে যাওয়া প্রাক্তন ছাত্রীসকল একত্রিত করার মানসে প্রাক্তন শিক্ষার্থী সমিতির উদ্যোগত অনুষ্ঠিত হয় প্রাক্তন ছাত্রী সমারোহ ওদালগুড়ি জেলার শুক্লাই দুই যুবকে অমিতার খেতি করে হয়েছে স্বাবলম্বী বিপ্লব ছেত্রী নামের মানস কৌরেলে এই কৃষি বিপ্লবের জড়িয়ে আন কেবাগী লোকক দিছে সংস্থাপন মেরাপানির এক নম্বর তরানীত প্রকৃতিপ্রেমী অনুপ পাটকাইর গছপুলি রোপণ এভারগ্রীন আসাম প্লান্টেশনের সহযোগত আর সোনারু কাঞ্চন কৃষ্ণচূড়া এন জি ওর উদ্যোগত মেরাপানির এক নম্বর তরানীত বৃক্ষরোপণের কার্যসূচী রূপায়ণ করা হয় পূজার বতরত গুয়াহাটীত বিক্রি হল 30 কোটি টাকার বিলাতি সুরা শারদীয় দুর্গোৎসবের সময় কেবল গুয়াহাটীতে 30 কোটি টাকার সুরা বিক্রি হওয়া বলে প্রকাশ করে আবকারী আয়ুক্তালয় কাজিরঙার জাতীয় অর্কিড উদ্যানে 9টা বর্ষ অতিক্রম করে ভরি দিলে দশম বর্ষত সোমবারে কেক কাটি নববর্ষপতি উদযাপনের বাবে অর্কিড উদ্যানের কর্মচারীসকলে এই আয়োজন করে মরিগাঁও 36 সংখ্যক মরিগাঁও জেলা দিবসের শুভারম্ভণি দুদিনীয়াকৈ উদযাপন করা এই দিবসত জিলিকাব লুইতরে পার শীর্ষক নামাঙ্কন করে মরিগাঁও দিবস আয়োজন করা হয়েছে বজালীর দ্বারকালে যাওয়া অবস্থা অসুস্থ হয়ে পড়া তীর্থযাত্রীসল চিকিৎসার ব্যবস্থা করলে বজালীর রায়পুরার এজন যুবকে বজালীর রায়পুরার অপূর্ব কুমার রয় নামের যুবকজনে অকলেই ইখনের পিছত সিখন চিকিৎসালয়লে অসুস্থ তীর্থযাত্রীসল নি চিকিৎসা করায় মিস্ত্রির যোগালী হিসাবে কাম করা হাতেম আলিয়ে পালে ভারতীয় সেনা বাহিনীর নিযুক্তি দলগাঁওর পিছপরা অঞ্চল চকরা গাঁওয়ের একমাত্র দিন হাজিরা করা হাতেম আলিয়ে ভারতীয় সেনা বাহিনীর নিযুক্তি পরীক্ষা দি সফলতা অর্জন করে নলবাৰীৰ জনসমুদ্ৰত পৰিণত হেঙুল থিয়েটাৰৰ প্ৰেক্ষাগৃহ বিৰি নামৰ নাটখনে খলকনি লগাইছে হেঙুল থিয়েটাৰত সোমবাৰে ৰাজ্যৰ উপ নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ সম্ভাৱনা আছিল যদিও এয়া আজি অৰ্থাৎ মঙলবাৰে সম্ভাৱনা কৰাৰ সম্ভাৱনা বিয়লি সংবাদমেলযোগে নিৰ্বাচন আয়োগে মহাৰাষ্ট্ৰ বিধানসভা নিৰ্বাচনৰ লগতে ঘোষণা কৰাৰ কথা আছিল যদিও চলিত সপ্তাহতে নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ সম্ভাৱনা উপ নিৰ্বাচনৰ 3 সমষ্টিৰ বাবে বিজেপিৰ প্ৰাৰ্থী পেনেল প্ৰস্তুত চাবুয়ার জেরাইগাঁওত অসম গণ পরিষদের 40 সংখ্যক কেন্দ্রীয় প্রতিষ্ঠা দিবস উদযাপন অনুপ চেতিয়ায় অগপত যোগদান করার সম্ভাবনা আছিল যদিও তেও কয় যে তেও মনে প্রাণে অগপক সমর্থন আগবাই যাব উপনির্বাচনের বাবে সাজু বিজেপি ইতিমধ্যে বিজেপি মিত্রজোঁট নির্বাচনী সমিতির বৈঠকত ছিদলি সমষ্টি UPPL আর বঙ্গাগাঁও সমষ্টি AJPক এড়ি দিয়া হয়েছে আর সামগুরী সমষ্টির উপনির্বাচনক শাসক বিরোধী ব্যাপক তৎপরতা উপনির্বাচনত 5-0 গোলের ব্যবধানত বিজেপি আগবাড়ি থাকা বলে মন্তব্য দিপ্লু রঞ্জন শর্মা আর এ আছিল দ্রুত সংবাদ নমস্কার এইটো মাই থান স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাই থান স্টিল সর্বোত্তম TMT লগা এইটো মাই থান স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাই থান স্টিল